নমস্কাৰ, মই লীনা আপোনালোক সকলোকে এডু ষ্টেচনলৈ স্বাগতম জনাইছোঁ। ইয়াৰ আগৰ ভিডিঅ'টোত আমি আলোচনা কৰিছিলোঁ কিছুমান টিচিং মেথডছৰ বিষয়ে আৰু এই ভিডিঅ'টোত আমি আলোচনা কৰিম টিচিং মেথডৰ যোনটো ফাৰ্ষ্ট মেথড আছিলে লেকচাৰ মেথড তাৰ ডিটেইলছসমূহ জানিবলৈ চেষ্টা কৰিম। তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ বলক। মতে লেকচাৰ মেথডৰ ডিটেইলছসমূহ জানিবলৈ চেষ্টা কৰিম। Lecture method is the oldest method of teaching and is also known as the traditional teaching method. অৰ্থাৎ lecture methodটো কি হৈছে আটাইতকৈ পুৰণি মেথড টিচিং মেথড হয় আৰু এই মেথডটোক ট্ৰেডিশ্যনেল টিচিং মেথড বুলিও জনা যায়। In this method, the teacher speaks or delivers a lecture on a particular topic and simply tries to explain the subject matter in simple and understandable language. অৰ্থাৎ এই lecture methodটোত কি হয় লেকচাৰ মেথডটোত এজন শিক্ষকে এটা চিম্পল ৱেত যোনটো লেংগুৱেজ ছাত্ৰ ছাত্ৰীসকলে ভালদৰে বুজি পায় তেনেধৰণে কোনোবা এটা বিষয় তেওঁলোকে এক্সপ্লেইন কৰে। ইট ইজ এন ওৱান ৱে মেথড ৱেৰ দ্য টিচাৰ ইজ এক্টিভ এণ্ড দ্য ষ্টুডেণ্টছ আৰ পেছিভ লিচনাৰ্ছ। অৰ্থাৎ এই লেকচাৰ মেথডটোত কি হয় মুখ্য ভূমিকাটো কোনে পালন কৰে এজন শিক্ষকে পালন কৰে। তেওঁ গোটেই বিষয়বস্তুটোৰ ওপৰত এটা লেকচাৰ দিয়ে আৰু লাৰ্ণাৰসকলে সেইটো শুনে। এই ক্ষেত্ৰত কি হয় শিক্ষকজন এক্টিভ হৈ থাকে আৰু বাকী লিচনাৰ বা বাকী ষ্টুডেণ্টছসকল কি হৈ থাকে এটা পেছিভ মানে তেওঁলোকে এক্টিভলি গোটেই প্ৰচেছটোত এক্টিভলি পাৰ্টিচিপেট নকৰে। It is the most dominating method and is liked by a majority of teachers. এই মেথডটো কি হৈছে লেকচাৰ মেথডটো কি হৈছে আটাইতকৈ বেছি প্ৰচলিত মেথড আৰু যোনটো অধিক সংখ্যক শিক্ষকবিলাকে এই লেকচাৰ মেথডটো তেওঁলোকে ভাল পায় বা তেওঁলোকে বেছিকৈ বিচাৰে কৰে বা ব্যৱহাৰ কৰে। নেক্সটটো হৈছে ইট ইজ ফৰ্মেল এণ্ড নেৰেটিভ ইন নেচাৰ। গোটেই লেকচাৰ মেথডটো হৈছে এটা ফৰ্মেল পদ্ধতি। ফৰ্মেল মানে কি হৈছে ইয়াতে যিহেতু অকল টিচাৰজনেহে তেওঁ কমাণ্ড কৰে বা টিচাৰজনেহে অকল গোটেই প্ৰচেছটোত এক্টিভলি পাৰ্টিচিপেট কৰে সেইকাৰণে এইটো এটা ফৰ্মেল প্ৰচেছ হয়। আৰু ইয়াতে নেৰেটিভ ইন নেচাৰ মানে কি হয় গোটেই বিষয়বস্তুটো তেওঁলোকে এক্সপ্লেইন কৰি যায় নেৰেশ্যন দি যায় যিকোনো এটা টপিকৰ ওপৰত। নেক্সটটো হৈছে ইট প্ৰেজেণ্টছ এ ছিৰিজ অফ ইভেণ্টছ অৰ ফেক্টছ। মানে লেকচাৰ মেথডবিলাকত কি হয় এটা কণ্টিনিউৱাছলি এটা লেকচাৰ ৱেত তেওঁলোকে বস্তুখিনি প্ৰকাশ কৰি যায়। যিকোনো এটা চেপ্টাৰৰ ধৰক টপিকসমূহ তাত কোনো এক্টিভিটি নাথাকে বেলেগ ধৰণৰ ষ্টুডেণ্টৰ পাৰ্টিচিপেশ্যন নাথাকে এটা কণ্টিনিউৱাছলি এটা যোনখিনি চেপ্টাৰত আছে সেইখিনিকে প্ৰেজেণ্ট কৰি যোৱা হয়। নেক্সট টপিকটোলৈ যোৱাৰ আগতে এইখিনিতে এটা ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন দিব বিচাৰিছোঁ। আহিবলগীয়া আছাম টেটৰ হাইস্কুল টেট আৰু HS টেটৰ পেপাৰ 1 আৰু লগতে আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ বাবে আমি আমাৰ ৱেবছাইট আৰু এপ্লিকেশ্যনত বিভিন্ন কোৰ্চ উপলব্ধ কৰাইছোঁ। দুইটা কোৰ্চৰে ইনিচিয়েল প্ৰাইচ বেলেগ বেলেগকৈ 2499 যদিও বৰ্তমান দুইটা কোৰ্চতে 50% অফাৰ চলি আছে। অৰ্থাৎ এটা কোৰ্চ আপোনাৰ 1249 ৰুপিজত উপলব্ধ। লগতে এতিয়া আৰ্লি বাৰ্ড অফাৰ চলি আছে ফাৰ্ষ্ট 100 ষ্টুডেণ্টৰ বাবে। তাৰ বাবে যদি আপোনালোকে স্ক্ৰীণত দেখা পোৱা মোৰ কুপন কোড LNA20 অৰ্থাৎ লীনা 20 ব্যৱহাৰ কৰে তেন্তে পুনৰ এটা 20%ৰ ডিছকাউণ্ট পাব। তেতিয়া প্ৰতিটো কোৰ্চৰে প্ৰাইচ হ'ব 999 ৰুপিজ। অৰ্থাৎ আপুনি যদি যিকোনো এটা কোৰ্চ এনৰল কৰিব বিচাৰে তেন্তে এনৰলমেণ্ট ফিজ 999 হ'ব আৰু যদি দুইটা কোৰ্চ একেলগে এনৰল কৰিবলৈ বিচাৰে তেতিয়া ইয়াৰ প্ৰাইচ হ'ব 1998 ৰুপিজ। কোৰ্চৰ লিংক এইটো ভিডিঅ'ৰে ডেছক্ৰিপশ্যনত আৰু পিন কমেণ্টত উপলব্ধ হ'ব। গতিকে এই অফাৰটো চলি থাকোঁতে আপোনালোকে কোৰ্চসমূহত এনৰল কৰি ল'ব পাৰিব। চাওঁ আহক ফিচাৰ্ছ অফ লেকচাৰ মেথড অৰ্থাৎ এই লেকচাৰ মেথডটোৰ বিশেষত্বনো কি কি। ফাৰ্ষ্টৰটো হৈছে দ্য লেকচাৰ মেথড ইজ পাৰ্টিকুলাৰলি ইউজড ইন ছেকেণ্ডেৰী ক্লাছেছ অৰ এবভ। এই লেকচাৰ মেথডটোৰ এটা মহত্ব কি হৈছে যে এই মেথডটো মেইনলি আপাৰ ক্লাছেছৰ কাৰণে বেছিকৈ উপযোগী হয় কাৰণ যোনবিলাক ডাঙৰ ষ্টুডেণ্ট তেওঁলোকে এই লেকচাৰ মেথডৰ দ্বাৰাই বস্তুখিনি বুজিব পাৰে। কিন্তু লোৱাৰ ক্লাছেছ প্ৰাইমেৰী লেভেল হওক প্ৰি প্ৰাইমেৰী লেভেল হওক এনেকুৱা ষ্টুডেণ্টবিলাকক আপুনি লেকচাৰ মেথডৰ দ্বাৰা কেতিয়াও ভালদৰে এটা পাঠ আপুনি পঢ়াব পৰাটো সম্ভৱ নহয়। সেইকাৰণে লেকচাৰ মেথডটো সদায় ছেকেণ্ডেৰী হায়াৰ ছেকেণ্ডেৰী বা তাৰ ওপৰৰ ক্লাছেছবিলাকৰ কাৰণেহে উপযোগী হয়। নেক্সটটো হৈছে দিছ মেথড ইজ ফৰ ইম্পাৰ্টিং authentic, systematic and effective information about some events and trends. এই মেথডটোৰ দ্বাৰা কি হয়
মানে যিকোনো এটা ছিষ্টেমেটিক ৱেত কোনোবা ধৰণৰ ইভেণ্ট এটা কোনোবা এটা ট্ৰেণ্ড বা যিকোনো এটা বিষয় লাৰ্ণাৰসকলক মানে ইনফৰমেশ্যনটো তেওঁলোকক প্ৰদান কৰা হয় বা তেওঁলোকক বস্তুটো প্ৰদান কৰা হয় ছিষ্টেমেটিক এটা ৱেত নেক্সটটো হৈছে টিচাৰ এক্সপ্লেইনছ দ্য মেটাৰ ইন চিম্পল এণ্ড আণ্ডাৰষ্টেণ্ডেবল মেনাৰ আন এটা কথা হৈছে যে টিচাৰসকলে এই লেকচাৰ মেথডটোত কি কৰে সাধাৰণভাৱে যিকোনো এটা বিষয়বস্তু আৰু তেওঁলোকে বুজিব পৰা ভাষাত এক্সপ্লেইন কৰে নেক্সটটো হৈছে দিছ মেথড এনেবলছ দ্য লিংকেজ অফ প্ৰিভিয়াছ নলেজ উইথ নিউ ওৱান এই মেথডটোৱে কি কৰে প্ৰিভিয়াছ নলেজৰ লগত নতুন নলেজ যোনটো নতুন এটা বিষয় পঢ়াইছে বাট তাৰ লগত সংগতি ৰাখি আগৰ কিছুমান বিষয় যোনবিলাক অলৰেডি লাৰ্ণাৰসকলক বুজাইছে বা শিকাইছে তাৰ লগত এটা কানেকশ্যন আনিব পাৰে নেক্সটটো হৈছে দিছ মেথড ইজ অলছ' ইউজফুল ইন ডেভেলপিং গুড অডিয়েঞ্চ হেবিটছ অৰ্থাৎ কি হয় লেকচাৰ মেথডটোত টিচাৰ এজনে লেকচাৰ উইথ যিকোনো এটা বিষয়বস্তু পঢ়ায় আৰু লাৰ্ণাৰসকলে বা ষ্টুডেণ্টসকলে শুনি থাকে হয়নে নহয় সেই ধৰণে কি হয় যেতিয়া লেকচাৰ মেথড এটা প্ৰয়োগ কৰা হয় তাতে ডেভেলপিং এ গুড অডিয়েঞ্চ হেবিটছ মানে লাৰ্ণাৰসকলে লিচনিং পাৱাৰটো বাঢ়ে আৰু ভাল এজন মানে লিচনাৰ বা অডিয়েঞ্চ হোৱাত তেওঁলোকৰ সেই হেবিটটো গ্ৰ' কৰাত সহায় কৰে নেক্সটটো হৈছে দ্য লেকচাৰ মেথড গিভছ দ্য ষ্টুডেণ্টছ ট্ৰেইনিং ইন লিচনিং যে 5 নম্বৰ পইণ্টটোত যেনেকৈ ক'লোঁ মই যে লেকচাৰ মেথডটোৱে কি হয় ষ্টুডেণ্টসকলক মানে লিচনিং কোৱালিটিটো স্কিলটো গ্ৰ' কৰাত সহায় কৰে নম্বৰ 7টো হৈছে ইট প্ৰভাইডছ অপৰচুনিটি টু co-relating events and subjects এই লেকচাৰ মেথডটোত লাৰ্ণাৰসকলে বা শিক্ষকসকলে কিহৰ সুবিধা পায় যে আগতে শিকাই যোৱা বিষয়বস্তু এটা আগতে হৈ যোৱা বিষয় এটা বা ছাবজেক্ট এটাৰ লগত আন এটা বিষয়বস্তুৰ ৰিলেশ্যন বা কানেক্ট কৰিবলৈ সুবিধা পায় নেক্সটটো হৈছে this method can be used to motivate students to clarify to review and to expand contents অৰ্থাৎ এই মেথডটোৰ দ্বাৰা কি হয় লাৰ্ণাৰসকলক মটিভেট কৰিবলৈ সুবিধা হয় তেওঁলোকক যিকোনো এটা বিষয়বস্তুৰ প্ৰতি আগ্ৰহী হ'বলৈ সুবিধা কৰে আৰু লগতে তেওঁলোকৰ কনচেপ্টবিলাক ক্লিয়াৰ কৰাত সহায় কৰে তেওঁলোকৰ যোনটো নলেজ আছে সেইটো এক্সপাণ্ড কৰাত বা ৰিভিউ কৰাত আগতে যোনটো শিকিছে সেইখিনি এটা ৰিভিজন দিয়াটো তেওঁলোকৰ সহায় হয় যিহেতু এটা বিষয়ৰ লগত আন এটা বিষয়বস্তু কানেক্ট কৰা হয় আগৰ প্ৰিভিয়াছ নলেজৰ লগত নতুন বিষয়বস্তুটো এটা কানেকশ্যন অনা হয় সেয়ে তেওঁলোকে আগৰ বস্তুখিনি ৰিভিউ কৰিবলৈ বা জনা বিষয়বস্তুটো আৰু ভাল ধৰণে জনাত সুবিধা পায় চাওঁ আহক লেকচাৰ মেথডৰ কি গুণ আছে মেৰিটছ অফ লেকচাৰ মেথড ফাৰ্ষ্টৰটো হৈছে দ্য লেকচাৰ মেথড ইজ ইউজফুল ফৰ ইম্পাৰ্টিং ফেকচুৱেল ইনফৰমেশ্যন এণ্ড ড্ৰয়িং এটেনশ্যন টু ইটছ ভাইটেল এলিমেণ্টছ অৰ্থাৎ লেকচাৰ মেথডৰ এটা গুণ প্ৰথমটো গুণ কি হৈছে যে এই লেকচাৰ মেথডৰ দ্বাৰা যোনবিলাক যোনবিলাক সঁচা ফেক্ট ইনফৰমেশ্যন আছে সেইবিলাকক সত্য যোনবিলাক ইনফৰমেশ্যন আছে সেইবিলাকক বুজিবলৈ ষ্টুডেণ্টক সহায় কৰে আৰু এই বিষয়ে তেওঁলোকৰ এটেনশ্যন ড্ৰ কৰিবলৈ তেওঁলোকে আগ্ৰহী হ'বলৈ সুবিধা কৰে যে এই বস্তুবিলাকৰ ইম্পৰ্টেঞ্চ কি সেই বিষয়ে তেওঁলোক আগ্ৰহী হ'বলৈ লেকচাৰ মেথডটোৱে সুবিধা কৰি দিয়ে নেক্সটটো হৈছে ইট simplifies the work of teacher the teacher need not put much efforts to prepare his her lessons and can develop the presentation according to own plan অৰ্থাৎ এই লেকচাৰ মেথডে কি কৰে টিচাৰসকলক সুবিধা কৰি দিয়ে যে গোটেই তেওঁলোকে যোনটো নেক্সট ধৰক ক্লাছ এটা ল'বলৈ গৈছে সেই ক্ষেত্ৰত তেওঁ সাধাৰণ ধৰণে লেকচাৰ মেথড এটা ইউজ কৰি ক্লাছটো সম্পূৰ্ণ কৰিব পাৰে ইয়াৰ বাবে তেওঁলোকে আগৰ পৰাই বিভিন্ন ধৰণৰ বস্তু যোগাৰ কৰা বা লেচন প্লান কৰা বা যিকোনো ধৰণৰ প্ৰজেক্ট ইউজ কৰা তেনেধৰণৰ কিছুমান কামৰ পৰা তেওঁলোকে ৰেহাই পায় আৰু প্ৰিভিয়াছ যোনবিলাক প্লেনিং বা ৱৰ্ক থাকে সেইবিলাকৰ পৰা তেওঁলোকে অকণমান ৰেহাই পায় সেইকাৰণে টিচাৰসকলৰ বাবে লেকচাৰ মেথডটো মানে মেক্সিমাম টিচাৰে লেকচাৰ মেথডটো প্ৰিফাৰ কৰা দেখা যায় নেক্সটটো হৈছে ইণ্টাৰাপশ্যনছ এণ্ড ডিষ্ট্ৰেকশ্যনছ আৰ এভইডেড মানে যেতিয়া এজন শিক্ষকে লেকচাৰ মেথড ইউজ কৰি যিকোনো এটা বিষয়বস্তু পঢ়াই থাকে সেই ক্ষেত্ৰত কি হয় লাৰ্ণাৰসকলে যিহেতু পেছিভ মানে একেবাৰে নিষ্ক্ৰিয় ভূমিকা এটা পালন কৰি থাকে সেয়ে তাৰ মাজত তেওঁলোকে ইণ্টাৰাপশ্যন কৰা বা বাধা বিঘিনি আনা বা ডিষ্ট্ৰেক্ট কৰা মাজতে কিবা এটা সোধা বা কিবা কৈ ডিষ্ট্ৰেকশ্যন আনা সেই বস্তুবিলাক লেকচাৰ মেথডত দেখা নাযায় নেক্সটটো হৈছে ইট ইজ ইকনমিকেল
as a single teacher can teach a large number of students at a time. It saves much time and the syllabus can be easily covered within a limited time. এই লেকচাৰ মেথডৰ আন এটা গুণ কি হৈছে যে এইটো হৈছে যথেষ্ট ইকনমিকেল, অৰ্থাৎ এই লেকচাৰ মেথডত বহুত ধৰক খৰচা বা যোগাৰ পাতি কৰাৰ প্ৰয়োজন নহয় আৰু এজন শিক্ষকেই বহু সংখ্যক ছাত্ৰ ছাত্ৰীক একেলগে লেকচাৰ মেথডৰ দ্বাৰা যিকোনো এটা বিষয়বস্তু শিকাব পাৰে আৰু ইয়াত টাইম ছেভিং হয় আৰু লগতে চিলেবাছসমূহ কম সময়ৰ ভিতৰতে কাভাৰ কৰিবলৈ সুবিধা হয় লেকচাৰ মেথডৰ দ্বাৰা। নেক্সটটো হৈছে ইট গিভছ এ ফিলিং অফ ছিকিউৰিটি টু দ্য টিচাৰ। এই লেকচাৰ মেথডৰ আন এটা গুণ হৈছে যে এই লেকচাৰ মেথডৰ দ্বাৰা শিক্ষকসকলে ছিকিউৰ ফিল কৰে ইন দ্য চেন্স মানে তেওঁলোকে যিহেতু নিজৰ মতেই কামখিনি কৰি যাব পাৰে, তাত ছাত্ৰ ছাত্ৰীৰ ফালৰ পৰা একো মাজত ইণ্টাৰাপশ্যন নাহে, বাধা নাহে বা বিভিন্ন ধৰণৰ তেওঁলোকে কৌশল বা পদ্ধতি প্ৰয়োগ কৰিবলগীয়া নহয় আৰু তেওঁলোকে নিজৰ যোনখিনি নলেজ আছে সেইখিনিকে তেওঁলোকে প্ৰদান কৰে। চ' সেইকাৰণে কি কৰে, তেওঁলোকে যথেষ্ট ছিকিউৰ ফিল কৰে। এই ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীৰ ফালৰ পৰা এক্টিভলি পাৰ্টিচিপেশ্যনটো ইমান নাথাকে। এতিয়া চাওঁ আহক ডিমেৰিটছ অফ লেকচাৰ মেথড, অৰ্থাৎ এই লেকচাৰ মেথডৰনো কি দোষ আছে সেইসমূহ চাওঁ আহক। ফাৰ্ষ্টৰটো হৈছে দিছ মেথড প্ৰভাইডছ লিমিটেড অপৰচুনিটিজ ফৰ চেকিং দ্য লাৰ্ণিং প্ৰগ্ৰেছ। এই মেথডটোত কি হয়, খুব কম সুবিধা থাকে যে লাৰ্ণাৰসকলৰ কিমান প্ৰগ্ৰেছ হৈছে, তেওঁলোকে বিষয়বস্তুটো বুজিব পাৰিছেনে নাই, আয়ত্ত কৰিব পাৰিছেনে নাই, সেই কথাটো চেক কৰাৰ অপৰচুনিটি বহুত কম থাকে। কাৰণ যিহেতু এটা ৱেত শিক্ষকজনে লেকচাৰ দি পেলাই বিষয়বস্তুটো বুজালে, তাত লাৰ্ণাৰসকলৰ লগত একো কমিউনিকেশ্যন নকৰিলে বা তেওঁলোকৰ যি প্ৰশ্ন আছে, তেওঁলোকৰ যি উৎসুকতা আছে, যদি তেওঁলোকে কিবা বুজি পোৱা নাই সেইসমূহ সোধাৰ তেওঁলোকে একো চান্স নাপায়। সেইকাৰণে যে লাৰ্ণাৰসকলে বুজি পাইছেনে নাই, তেওঁলোকৰ প্ৰগ্ৰেছ কেনেকুৱা, সেই বস্তুটো পাবলৈ ইমান সুবিধা এই পদ্ধতিটোত নাথাকে। নেক্সটটো হৈছে ইট প্ৰভাইডছ ভেৰি লিটল স্ক'প ফৰ ষ্টুডেণ্টছ এক্টিভিটি আনলেছ দ্য টিচাৰ টেক্স স্পেচিয়েল কেয়াৰ। যে আমি কৈছোঁৱেই এই লেকচাৰ মেথডটোত কি হয়, ষ্টুডেণ্টসকলে একেবাৰে নিষ্ক্ৰিয় ভূমিকা পালন কৰে, সেয়ে তেওঁলোকে এক্টিভলি পাৰ্টিচিপেট নকৰে আৰু তেওঁলোকৰ যোনটো এক্টিভলি পাৰ্টিচিপেট কৰাৰ যোনটো পৰিসৰ, সেই পৰিসৰটো একেবাৰে অকণমান থাকে বা লিমিটেড থাকে। যেতিয়ালৈকে এজন টিচাৰে নিজেই যদি কিবা নুসুধে, তাৰ লেকচাৰ মেথড এটাৰ মাজত ছাত্ৰ ছাত্ৰীসকলে আগবাঢ়ি কিবা এটা কৰা বা আগবাঢ়ি নিজৰ ফালৰ পৰা যদি টিচিং লাৰ্ণিং প্ৰচেছটোত ইনভলভ হ'বলৈ বিচাৰিছে, তেনেধৰণৰ সুবিধা এই লেকচাৰ মেথডটোত দেখা পোৱা নাযায়। নেক্সটটো চাওঁ আহক, ইট হেজ ল' ৰিচেপ্টিভিটি এণ্ড ডাজ নট এলাউ ইণ্ডিভিজুৱেল পেচ অফ লাৰ্ণিং। অৰ্থাৎ কি কৰে, এই লেকচাৰ মেথডটোৰ যোনটো এটা নেগেটিভ পইণ্ট হৈছে বা দুখ হৈছে যে এই পদ্ধতিটোত লাৰ্ণাৰসকলে নিজৰ স্ব-ইচ্ছাৰে টিচিং লাৰ্ণিং প্ৰচেছটোত ইনভলভ হ'ব নোৱাৰে আৰু তেওঁলোকৰ যোনটো আগবাঢ়ি অহাৰ যোনটো সুবিধা, সেই বস্তুটো ইয়াতে নাথাকে। আন এটা দুখ হৈছে দ্য ৰেট অফ ইম্পাৰ্টিং ইনফৰমেশ্যন বাই দ্য টিচাৰ মে বি টু ফাষ্ট ফৰ দ্য লাৰ্ণাৰ টু গেট নেচেচাৰী কানেকশ্যন অফ থট। অৰ্থাৎ যেতিয়া লেকচাৰ মেথড এটা চলি থাকে যিকোনো এটা ক্লাছৰুমত, তেতিয়া শিক্ষকজনৰ ওপৰত ডিপেণ্ড কৰে তেওঁ কেনেধৰণে লেকচাৰ মেথডটো আগবঢ়াই নিছে, মানে বুজাইছে কিদৰে, বা লেকচাৰ মেথডটো এটা শ্ল' ৱেত লাৰ্ণাৰসকলে বুজি পোৱা ধৰণে আগবাঢ়ি গৈছে নে খুব খৰতকীয়াকৈ শিক্ষকজনে আগবঢ়াই নিছে। কেতিয়াবা কি হয়, এজন শিক্ষকে নিজৰ মতে লেকচাৰ মেথডটো আগবঢ়াই নিছে যথেষ্ট ফাষ্ট বা খৰতকীয়া ধৰণে, কিন্তু লাৰ্ণাৰসকলে একো বুজি পোৱা নাই বা তেওঁলোকে বস্তুটো বুজি পাবলৈ সময় পোৱা নাই বা ভাবিবলৈ কোনো সুবিধা পোৱা নাই। তেনে ক্ষেত্ৰত লেকচাৰ মেথডটো মানে কি হয়, এইটো এটা আমি দুখ বুলি ক'ব পাৰোঁ লেকচাৰ মেথডৰ। নেক্সটটো হৈছে ইট ডাজ নট ফেচিলিটেট লাৰ্ণিং অফ হাউ টু ছল্ভ প্ৰব্লেম। অৰ্থাৎ এই লেকচাৰ মেথডটোত কি হয়, লাৰ্ণাৰসকলে কি ধৰণে প্ৰব্লেমসমূহ ছল্ভ কৰিব, কিবা এটা যদি গোটেই চেপ্টাৰটোত যদি কিবা এটা বস্তু ভালদৰে বুজি পোৱা নাই, তেওঁলোকে সেই সমস্যাটো কি ধৰণে সমাধান কৰিব তাৰ কোনো সুবিধা নাথাকে, সুযোগ নাথাকে, যে নিজৰ মতেই শিক্ষকজনে পাঠটো শিকাই বুজাই শেষ কৰিলে কিন্তু লাৰ্ণাৰসকলে একো বুজি নাপালে। তেনেধৰণৰ সমস্যাৰ সন্মুখীন হোৱা দেখা যায় এই লেকচাৰ মেথডটোত।
নেক্সটটো হৈছে দ্য ইণ্টাৰেষ্ট এবিলিটিজ এণ্ড ইণ্টেলিজেঞ্চ অফ ষ্টুডেণ্টছ আৰ নট টেকেন কেয়াৰ অফ। মানে লেকচাৰ মেথডটোত সদায় লাৰ্ণাৰসকলক নিষ্ক্ৰিয়ভাৱে দেখা যায়। সেয়ে লাৰ্ণাৰসকলৰ যোনটো ইণ্টাৰেষ্ট আছে, এবিলিটি, কোৱালিটিজ আছে, ইণ্টেলিজেঞ্চ আছে, এইবিলাকক মানে ইগন'ৰ কৰা দেখা যায়। তেওঁলোকৰ যোনটো কোৱালিটি আছে সেই কোৱালিটিসমূহৰ ব্যৱহাৰ লেকচাৰ মেথডটোত কৰা দেখা নাযায়। আজিৰ ভিডিঅ'টোত ইমানখিনিয়ে আছিলে। আহিবলগীয়া টেট কাম ৰিক্ৰুইটমেণ্ট এক্সামৰ বাবে যদি আপুনি প্ৰস্তুতি চলাই আছে, তেন্তে এই পেডাগজিৰ বিষয়সমূহ খুব প্ৰয়োজনীয়। ইয়াৰ নেক্সট ভিডিঅ'টোত আমি টিচিং মেথডৰ এটা মেথড ডিটেইলছভাৱে আলোচনা কৰিম। থেংক ইউ ফৰ ৱাচিং।